গাইজ এইচাইডে আমি আহি পাই গৈছোঁ এটা ডেষ্টিনেশ্যনত য'ত এতিয়া আমি লাঞ্চো কৰিম আৰু যদি এইচাইডে আপোনালোকে চাই আমাৰ ইয়াতে লাইন আপ আছে আৰু বাকী ৰাজীৱ দাও আহি আছে মে বি জিন অ'চ' লৈ আহি আছে তো এইচাইডে আপোনালোকে তাৰপিছত কালু ভাল লাগে তোক ভাল লাগে এণ্ড গাইজ এই চাইডে যদি আপোনালোকে চাই এক বেল আনিছোঁ আৰু বেলটো লগাই দিয়ক এইটো কালুৰ বেল চাওক গাইজ এই চাইডে কালুৰ বেল আনিছিলোঁ বেলটো পিন্ধাই দিওঁ চাওঁ এই চাইডে আমাৰ কালু বেটাক নতুন বেল এটা পিন্ধাই দিওঁ পিন্ধাই দিলোঁ আৰু কালুক বাকী আৰামত শুয়ে গ'ল এই চাইডে क्या कालू सोई गया तुम अरे तुमको बेल पहना रहा था तुम सोई गया सो गया पूरा तुम हाँ सो गया तुम पूरा हाँ ओए बदमाश सो गया तुम बेलपात केनेকুৱা লাগিছে চাও চাও দৌৰ চাও চাও কালু এইচাইডে কালুক চাওক কালু চফাত উঠিব খুজি আছে এই চফাত শুম বুলি ভাবি আছে আপোনালোকে দেখা পাইছে আমাৰ লগত আছে কালু টিকলু কালু দেখা পাইছে আপোনালোকে কলা কাৰণে ইয়াক আমি কালু মাতি আছো আৰু আপোনালোকে ইয়াৰ কিবা নাম দিব খুজিছে নেকি আৰু ইয়াক এতিয়া বেল লগা ছোট্টু কালু এইটো ছোট্টু কালুৰ আপোনালোকে কিবা নাম দিব খুজিছে নেকি যদি দিব খুজিছে আপোনালোকে কমেণ্ট কৰক আজি যিহেতু গাইজ ছানডে আৰু আজি আমি সুপাৰ ছানডেৰ কাৰণে ওলাইছোঁ তাৰ আগতকৈ প্ৰথম লাগে ৰাইনো গাইজ কিহৰ কাৰণে আমাৰ ৰাইনো বহুত বেছি লেতেৰা হৈ আছে আৰু অলপ বৰষুণ দি আছিলে কাৰণে বহুত বেছি ধূলি হৈ কৰি লওঁ কিহৰ কাৰণে আমি ৰাইনোকেইটা ওলাই লৈ যাম যিহেতু সুপাৰ ছানডে গাইজ Always understood where I was coming from. You cared about me, but when it all burned down and you lost my number, or you couldn't even call, didn't know if you recovered or not. Come on. And guys, এই সাইডে আমি বাইকত একচুয়ালি অলপ পানী মাৰি লৈছিম সুপাৰ বাইক থাকিব আৰু সুপাৰ সানডে কৰিব গৈ আছো তো লেটস গো গাইস কোল ষ্টাৰ্ট দিয়া হৈ গৈছে জাস্ট এটা আমি ষ্টাৰ্ট কৰিব লাগে আৰু যাব লাগে চলো সুপাৰ সানডে ও বাইদেউ টিকলুক বান্ধি থলে হ'ল এতিয়া গাইজ আৰু এই চাইডে আপোনালোকে ভাবিছে ৱেডাৰো আজি পুৰা ৰাইড কৰা ৱেডাৰ আৰু এতিয়া বাজি আছে দুটা গাইজ আৰু মোৰ এতিয়া ফোন আহি আছে এই চাইডে তানবীৰ ভাই ৰাজীৱ দা তাৰপিছত আমাৰ ৰোহিত ৰাজ দা তাৰপিছত আপোনাৰ জিচান গোটেইখিনি ৰখি আছে বোলে তো এতিয়া মই খালি ষ্টাৰ্টিং পইণ্টলৈ যাওঁ য'ত আমাৰ এতিয়া ষ্টাৰ্টিং পইণ্ট হ'ব আৰু চবতকৈ লেট কামাৰ ময়ে গাইজ আৰু একচুৱেলি মোতকৈ চাগে আৰু বেছি লেট কামাৰ আছে মোকতো কৈছে কি চবে আহি পোৱা বুলি বাট মোতকৈ আৰু বেছি লেট কামাৰ আছে আই গেছ গাইজ ৰিয়েকশ্যন পোৱা যায় আৰু গাইজ একচুৱেলি ৰিয়েকশ্যনৰ কাৰণে মই ইনষ্টা 360 অলৰেডি গুৱাহাটী আহি কেনে অৰ্ডাৰ কৰিলোঁ যোনটো মোক লাগিছিলে মই ইয়াতে নিয়াৰ বাই ষ্ট'ৰত চালোঁ বাট ক'তো নাপালোঁ কিন্তু এতিয়া গাইজ আমি অৰ্ডাৰ কৰি দিছোঁ বাণ্ডল মটৰচাইকেল বাণ্ডল যোনটো এডিশ্যনৰ ইনষ্টা 360 আহে তো সেইটো আমি অৰ্ডাৰ কৰি দিছোঁ কিয়ৰ কাৰণে আমাৰ ছানডে ৰাইডত আমাক লাগিবই মাষ্ট নিডেড গাইজ আৰু ৰিয়েকশ্যন কেপচাৰ কৰিবৰ কাৰণেও মাষ্ট নিডেড বস্তু গাইজ ভাই চাহাব ইয়াতে তানবীৰ ভাইহঁতে আছে চাগে বয় হিচাপে দেখা পাইছোঁ মই S1000 RR আৰু জিচান ভাইও আহি পাই গৈছে কেনেকুৱা অৰুণাচল কেনেকুৱা কি আছে হাতত তুমি RG বয় নেকি চলো গাইজ ভাই চাহাব আজি ভালেখিনি আহিছে দেখোন বাইক তো গাইজ কেনেকুৱা ভাল কেনেকুৱা ভাই ৰাইডিং শ্বুটত আজি ভাই কেনেকুৱা কি লৈ আহিছা আজি ইহঁতে ক'ত বা কেনেকুৱা ষ্ট্ৰীট এণ্ড মানে ল'লা নেকি কেতিয়া ৰাজীৱ ভাই আহি আছে তাৰপিছত আৰু কোন আহিম বুলি কৈছিলে মাতি দিয়া জল্দি মাতি দিয়া উঠিলে মুখ ধুলে
এণ্ড গাইজ এই চাইডেতো আমি আহি পাই গ'লোঁ ষ্টাৰ্টিং পইণ্টত সেই চাইডে যদি আপোনালোকে চাই আমাৰ লগত আছে ৰাইনো দেন এই চাইডে S1000 আদাৰ এই চাইডে তানবীৰ ভাই তাৰপিছত যদি এই চাইডে চাই CVR গাইজ CVR 650R আৰু হা Oh, ZX standard. দেখাই আছো oh এনেকে আইছো মই এণ্ড গাইজ এই চাইডে আপোনালোকে এটা ভাবিছে ZX standard বাট 400cc গাইজ 400cc ZX standard এই চাইডে জিশান ভাই আৰু এই চাইডে R15 এই চাইডে R15M এই চাইডে 310 RR গাইজ এই চাইডে BMW সৰি TVS ৰ হয় বাট ইয়াতে লোগো লগা আছে BMW ৰ গাইজ চুলি পকিছে দাড়ি পকিছে হা এণ্ড গাইজ এই চাইডে আপোনালোকে দেখা পাইছে CBR 658 একৰা লাগি গৈছে ভাই মামা আহি আছে গাইজ এই চাইডে যদি আপোনালোকে চাই ইয়াতে একচুৱেলি হেলিকপ্টাৰ নামিব এতিয়া ভেটেনাৰী ফিল্ডত এইমাত্ৰ পুলিচৱালা এজন আহি কেনে কৈ গ'ল কি বাইকবোৰ গুচোৱা তো এতিয়া আমি ইয়াৰ পৰা ওলাই যাওঁ ভাই দুটা চিলিণ্ডাৰ অন কৰি থৈ দিছা ন দুটা চিলিণ্ডাৰ এক্টিভেট আছে দুটা থৈছা চলো গাইজ এতিয়া আমি ইয়াৰ পৰা ওলাই যাওঁ জিশান ভাইৰ বাইকখন কি জিলিকি আছে গাইজ এই চাইডে জিশান ভাই পুৰা ৱাছ কৰি লৈ আহিছে আছে আৰু ৰাজীৱ দা এতিয়ালৈ আহি পোৱা নাই মোতকৈ বেছি লেট কামাৰ গাইজ এই চাইডে তানবীৰ ভাই গাইজ তানবীৰ ভাইৰ একচুৱেলি চাইলেণ্ট কিলাৰ হয় এইখন কি চাইলেণ্টলি কিল কৰে গাইজ যদি আপুনি RVM চাই নাথাকে তেতিয়াহ'লে আপুনি গমেই নাপাব কি গ'ল একচুৱেলি শ্ল' কৰি চাব লাগিব কিয়ৰ কাৰণে S1000 RR হয় গাইজ বাকী সেই চাইডে আমি খানাপাৰা আহি পাই গৈছোঁ আৰু ছানডে ৰাইড যিহেতু আমাৰ শ্বৰ্ট ৰাইডে হ'ব সেনেকুৱাও নহয় বহুত বেছি লং ৰাইড তো লেটছ গ' গ্ৰীণ ৰোডত ৰখিছোঁ কিয়ৰ কাৰণে আমাৰ ৰাজীৱ দা ইয়ালৈ আহিম বুলি কৈছে তো 10 মিনিট লাগিব বুলি কৈছে লেটছ চি হা ইয়াতে ৰখিব দিছিলে কিন্তু আমি অলপ প্লেইন জেগাত ৰখোঁ নেকি চলো গাইজ এই সাইডে CVR 650 ভাই তানবীর ভাই অন দি মুড এভরিওয়ান অন দি মুড ময়ো অন মুড গাইজ সুপাৰ ৰাইড কৰিম আসাম ৰাইড কৰিম আমি বহুত জলদি 5খনৰ পৰা 10খনলৈ আমি সুপাৰ বাইক এটা গ্ৰুপ বনাই কেনে গেং একচুৱেলি নট গ্ৰুপ ভাল নুশুনি গেং ভাল লাগে আৰু আমি গেং এটা বনাই কেনে গোটেই অসম গাইজ আমি গোটেই অসম ঘূৰিম আৰু বহুত জলদি মে বি আফটাৰ বৰ্ড এক্সাম শেষ হোৱাৰ পিছত আপোনালোকৰ যোনে মেট্ৰিক দি আছে যোনে 12 দি আছে আপোনালোকৰ এক্সাম শেষ হোৱাৰ পিছত যেন চবৰে মানে একচুৱেলি ড্ৰিম থাকে এখন ছুপাৰ বাইক অনলি ফৰ বাইকাৰ্ছ গাইজ বাইকাৰ্ছৰ কাৰণে আমি এইখিনি ফুলফিল কৰিব গৈ আছোঁ আপোনালোকৰ ড্ৰিমখন আপোনালোকে ওচৰৰ পৰা চাওক যেনেকৈ G9 বহুতৰ ড্ৰিম হয় আৰু বহুতে মোক কৈ থাকে গাইজ আপুনি মোৰ ড্ৰিম জীয়াই আছে বুলি বহুতে কমেণ্ট দিয়ে বহুতে মোক টেগ কৰে ইউ আৰ লিভিং মাই ড্ৰিম আপুনি মোৰ ড্ৰিম জীয়াই আছে মোৰ ড্ৰিম বাইক হ'ল G9 তো বহুত জলদি গাইজ আপোনালোকৰ ওচৰত লৈ যাম যেন আপোনালোকে ড্ৰিমটো চুই চাব পাৰে আৰু ফিল কৰিব পাৰে আৰু সেই ড্ৰিমৰ কাৰণে আপোনালোকে হাৰ্ড ৱৰ্ক কৰক গাইজ भाई साहब यार पोवालीबोर और ख्वाहिश पूरा कर देता है यार छोटू बच्चा थोड़ा कोंकण तालुकदार बाय बाय गाइज এই সাইডে পুরা ডিমান্ড একচুৱেলি সিহঁতৰ ড্ৰিম থাকে যেনেকৈ আপোনালোকক কৈছোঁ আমি এটা অসম ৰাইড কৰিম আৰু পোৱালিকেইটা দেখা পালে আপোনালোকে টিকলুকেইটা একচুৱেলি দেখা পালে কি দে আৰ ভেৰি এক্সাইটেড ফৰ বাইক তো আমি ৰখি দিছোঁ আৰু সিহঁতৰ খ্বাহিশ পূৰা কৰি দিছোঁ গাইজ আহি পাই গৈছোঁ আৰু এইখিনি জেগাই প্লেইন আমি ইয়াতে ৰখিম আৰু বাকীকেইটা ইয়াতে ৰখা আছে লাইন আপ নেকি লাইন আপ মই ব্ৰেক কৰি দিলোঁ গাইজ আগফালে ৰখোঁ মই হিচাপ কৰিলোঁ 60 লাখ মিনিমাম আছে ইয়াত 60 লাখৰ বাইক আছে 60 লাখ অন ৰোডত চলি আছে আৰু আহি আছে এখন আৰু এখন 11 লাখৰ আহি আছে তো বাকী হিচাপে আপোনালোকেতো লাইন আপ দেখা পালে
আৰু এতিয়া আমি গৈ আছোঁ ছানডে একচুৱেলি নট ছানডে অনলি ছুপাৰ ছানডে ৰাইড কি কোৱা তানবীৰ ভাই হা ছুপাৰ ছানডে ন এক্সজষ্টটো কি মিছ কৰা নাই আজি আহিব লাগিব সোনকালে বাট তোমাৰখন চাইলেণ্ট কিলাৰ তথাপি কিলাৰ হয় বাকী এই চাইডেতো আপোনালোকে গোটেইকেইখন পাই আছে তো এতিয়া খালি ৰাজীৱ দাৰ কাৰণে ৰখিছোঁ ৰাজীৱ দা আপুনি ইমান লেট কৰে আমি জৰাবত আহি পাই গ'লোঁ চাওক আৰু ৰখি আছোঁ ইয়াতেও গাইছ এই চাইডে যদি চাই আপোনালোকে চবৰে একজৰৰ হেলমেট গাইছ চব একজৰ একচুৱেলি খালি তানবীৰ ভাইৰ বেলেগ আৰু জিছান ভাইৰ বেলেগ বাকী চব একজৰ সেই চাইডে আমাৰ জাহিৰ ভাইৰো একজৰ মোৰো একজৰ আৰু লেটছ গ' গাইছ এতিয়া ৰাজীৱ দাৰ কাৰণে ৰখিম বুলি ভাবিছিলোঁ বাট ৰাজীৱ দা এতিয়া ঘৰৰ পৰাহে ওলাইছে বোলে তো আমি এজন দুজনক ৰখাব পাৰোঁ কি ৰখি দিওঁ অলপ বাট আজি অলপ বেছি মানুহে লাইন আপ কৰিছে কাৰণে আমি চবকেতো বুজাব নোৱাৰোঁ বাট একেলগতে অহাৰ টাইমত আহিম হা for flyby I don't know guys আমি কিমানত ক্ৰুজ কৰিছোঁ but straight road vision clear and we did it yaar এটা জিছান ভাই ইনলাইন 4 লৈ লৈছে একচুৱেলি আমি মানে এনে ড্ৰেগ টাইপত কৰিছিলোঁ আৰু জিছান ভাই কৈছে কি নোৱাৰি বোলে ডাবল চিলিণ্ডাৰৰ লগত ইনলাইন 4ৰ লগত নোৱাৰি আপোনালোকে দেখা পালে আমি কিমান ক্ৰুজ কৰিছিলোঁ আৰু সেইকাৰণে এতিয়া CVR লৈ লৈছে CVR 650 ক্ৰুজ কৰিবৰ কাৰণে এণ্ড গাইছ এই চাইডে আমি বেছি ক্ৰুজ কৰিবই নালাগে কিয়ৰ কাৰণে আগেদি আমাৰ ইউ টাৰ্ণ আছে আৰু বাকী কালাৰ ভাই চাহাব গোটেইকেইখন যদি এটা ফ্ৰেমত আহি যায় ন কি কালাৰ লাগে S1000RR হওক এই চাইডে CVR 650 হওক দেন R15 হওক M একচুৱেলি এইটোৱে আছিল ন ইউ টাৰ্ণ নে আগত আছিলে গাইজ এই চাইডে আমি আহি পাই গৈছোঁ এটা ডেষ্টিনেশ্যনত য'ত এতিয়া আমি লাঞ্চো কৰিম আৰু যদি এই চাইডে আপোনালোকে চাই আমাৰ ইয়াতে লাইন আপ আছে আৰু বাকী ৰাজীৱ দাও আহি আছে মে বি জিন অচলৈও আহি আছে তো এই চাইডে আপোনালোকে ভাবিছে বাকী লাইন আপ আৰু একচুৱেলি ইয়াতে গ' কাৰ্টিঙো হয় আৰু আমি গ' কাৰ্টিঙো কৰিম বুলি ভাবি আছোঁ আৰু এই চাইডে যদি আপোনালোকে চেক কৰে পূৰা ৰাজীৱ দা লেডাৰ জেকেট লগাই পূৰা ৱেষ্টাৰ্ণ দি আহিছে হা টাইম কেলে লগালে কওকচোন হা একদম বহুত সময় লাগি গৈছে কিহৰ কাৰণে এতিয়া কি কম কোৱাচোন ফেমিলি থকা মানুহ গাইজ আছোঁ বহুত ভাল দিনৰ পিছত চৰি মজা বলক ৰাজীৱ দা বেলেগ ডাইমেনশ্যনত থাকে ভাল লাগিছে তোমালোকে আহিছা আগবাঢ়ি আমাক ডাউন দিলে নে ভাল লাগিছে বুলি ক'লে লাঞ্চ কৰিব আহিছোঁ বুলি তো এতিয়া লাঞ্চটো কৰি লওঁ বাকী হিচাপে ৰাজীৱ দাকটো দেখা পালে তানবীৰ চানবীৰ গোটেইখিনি আছে ইয়াতে আৰু এতিয়া আমি বাইকৰ এটা ৰাইডৰ কথা পাতিম যেনেকৈ আপোনালোকক কৈছিলোঁ কি ছুপাৰ একচুৱেলি ৰাইড কৰিম ছুপাৰ বাইকৰ ৰাইড কৰিম অসমত তো সেনেকুৱা এটা আমি এতিয়া ডিছকাছ কৰিম কি আমাৰ ৰাইড কিয় নহয় গাইজ কিহৰ কাৰণে ৰাইডৰ কাৰণে নোলায় ছুপাৰ বাইকৰ ৰাইড কিয় নহয় চবৰে লগত বাইক আছে চবৰে লগত সময় আছে নোলায় কিয় ডিছকাছটো কৰিব লাগিব আজি আমাৰ কেবিনেটত সেইটোৱে বহিব কি আমাৰ কেবিনেটত আজি ৰাইডৰ কথা চলিব সেই চাইডে আমাৰ লাঞ্চ আহি পাই গৈছে সেই চাইডে ফ্ৰাইড ৰাইচ আৰু গাৰ্লিক চিকেন দি দিছিলোঁ আৰু এতিয়া গোটেইকেইটা লাঞ্চ কৰি লওঁ লাঞ্চ কৰাৰ পিছত একচুৱেলি চবতে পেট ফুল হোৱাৰ পিছত গ' কাৰ্টিং কৰিব যাই আছোঁ তানবীৰ গ' কাৰ্টিং কৰিবানে চাবা ৰাজীৱ দা গ' কাৰ্টিং কিষান গ' কাৰ্টিং এইটো কি এইটো মোৰ নহয় চিকেন খাই When it all burned out and you were left with nothing, and you
লাঞ্চ কৰা হৈ গ'ল আৰু এতিয়া আমি ভাবি আছোঁ কি গো কাৰ্টিং কৰোঁ বুলি আৰু বাকী এতিয়া লেটছ গো এণ্ড চেক ইট আউট কিজ কাৰ্টিং কোনো নকৰে বোলে আজি কিহৰ কাৰণে নকৰে নাজানো আৰু চবৰে কিবা কিবি কাম আছে বোলে তো নেক্সট টাইম পুৰা ভালকৈ টাইম লৈ কিনে আহিম আৰু ভাবিছে গোটেইকেইটাকে এতিয়া আমি ওলাই গৈ আছোঁ বাকী ইয়াতেতো আপোনালোকে লাইন আপ দেখা পাইছে তো What a race, Razibra! Did you see it coming? Come on! And guys, এই সাইডে যদি আপোনালোকে চেক কৰে আমি সেফলি গোটেইকেইটাই ভালে ভালে আহি পাই গৈছোঁ আৰু এইটোৱে আমাৰ লাইন আপ তো গাইজ এইখিনি আছে ছাবস্ক্ৰাইব কৰিব টিল দেন বাই বাই গাইজ বাই বাই